हेलो बंधुসকল মোৰ চেনেল টিপ সাকিল আপোনালোক সকলোকে স্বাগতম জানালো আশা কৰিছো আগৰ ভিডিঅ' কেটা ভাল পাইছে দোসাৰ লগত সংগতি ৰাখি আজি আপোনালোক লৈ আহিছো সাম্বাৰৰ ৰেচিপি আহক আমি জানো তাৰ বাবে কি কি বস্তু প্ৰয়োজন হ'ব প্ৰথমে ললো ৰহৰ দালি আধা বাটি এয়া আমি 15 মিনিটৰ বাবে তিয়াই ৰাখিলো তেতেলি টেঙা হিং সৰিয়হ এচামুচ শুকান জলকীয়া চাৰিটা পিঁয়াজ দুটা বেঙেনা ৰঙালাও বিলাহী দুটা কেঁচা জলকীয়া পাঁচটা আৰু নৰসিংহ পাত মই ৰঙালাও আৰু বেঙেনা ললো আপোনালোকে যিকোনো চব্জি ল'ব পাৰে সাউথ ইণ্ডিয়াত সজিনাটো বেছি ব্যৱহাৰ হয় যিহেতু তাত বাৰ মাহে সজিনা পোৱা যায় এতিয়া চাওঁ আহক আমি কিদৰে প্ৰস্তুত কৰিছোঁ কুকাৰ এটা দালিখিনি দি তাতে দি দিলোঁ কাটি থোৱা বেঙেনা আৰু ৰঙালাও এচামুচ হালধি গুড়ি স্বাদ অনুযায়ী নিমখ এতিয়া পানী দি মিডিয়াম ফ্লেমত ছয়টামান হুইচেল দিলোঁ সিজি গ'লে চব্জিখিনি যেন মিলি যোৱা নাই এনে লগা নাইনে মিলাবৰ বাবে আমি ঘুটনিৰে ভালদৰে ঘুটি ল'লোঁ এতিয়া চাউকি সুন্দৰকৈ মিলি গ'ল এতিয়া আমি গৰম হোৱা কেৰাহীত তেল দি তেল গৰম হোৱাৰ পিছত দিলোঁ এচামুচ সৰিয়হ আৰু লগতে শুকান জলকীয়া এইখিনি অলপ লৰাই তাতে দিলোঁ নৰসিংহৰ পাত আৰু হিং এতিয়া দিলোঁ পিঁয়াজ পিঁয়াজখিনি অলপ ভজা হোৱাৰ পিছত কাটি থোৱা বিলাহীখিনিও দি দিলোঁ পিঁয়াজ বিলাহীৰ জোখত নিমখ হালধি গুড়ি দিম কাৰণ আগতেও দালিত দিয়া আছে নিমখ হালধি গুড়ি দিয়াৰ পিছত এতিয়া দিলোঁ জলকীয়া গুড়ি এচামুচ আৰু চাম্বাৰ মছলা তিনি চামুচ লগতে দিলোঁ গুটি পেলাই ৰেডি কৰি লোৱা তেতেলিৰ ৰসখিনি তাতে অলপ পানী এড কৰি মছলাখিনি ভালদৰে লৰাই ভাজি ললোঁ এয়া চাওক দেখাত ধুনীয়া হৈছে ইয়াত আমি তৈয়াৰ কৰি থোৱা দালিখিনি ঢালি দি উতলাই ললোঁ ৰেডি হৈ গ'ল আমাৰ চাম্বাৰ এতিয়া গেছৰ পৰা নমাই তাতে পাঁচটামান কেঁচা জলকীয়া ফালি দিলোঁ বনাই খাই জনাবলৈ নাপাহৰিব কেনে পালে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ।